हाय फ्रेंड्स जदि आपोनालोके कोविड 19 वैक्सीन बेजी लोर सर्टिफिकेट उलियाब बिचारिसे बा मोबाइल डाउनलोड करिब बिचारिसे तेंते भिडीयोटो स्किप नकराकै सम्पूर्ण कै चाइ थाकिबो कारण मय आजि कोविड 19 वैक्सीनर सर्टिफिकेट केने कै डाउनलोड करे हे बिषय आलोचना करिब गयसु बोलक तेंते आमी आलोचना करू আজি এই ভিডিওটি আপোনালোকে মোবাইল ফোনৰ যিকোনো এটা ক্ৰম ব্ৰাউজাৰ যিকোনো এটা ব্ৰাউজাৰ যাব লাগিব ব্ৰাউজাৰ গৈ তাত সার্চ কৰিব লাগিব কোভিড সি ও ভি কোভিড ভেকচিন এনেকৈ মাৰি দিয়া লগে লগে এনেকৈ আহি যাব ইয়াত আপোনাৰ দেখিছে যে কোভিড ভেকচিন চাৰ্টিফিকেট ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইললৈ এনেকুৱা এটা অফিচিয়েল ৱেবছাইট আহি যাব এই ওপৰত এইটো দেখিবলৈ পাইছে যে এই ওপৰ লিংকটোতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত অন্য এখন পেজ খোল খাব এই পেজখনত আপোনালোকে এনেকৈ দেখিছে যে স্ক্ৰল ডাউন কৰিব দেখিবলৈ পাইছে যে এনেকুৱা এখন পেজ খোল খাব আপোনালোকৰ মোবাইলতো এনেকুৱা এখন পেজ খোল খাব তাত আপোনালোকে কিনাৰত দেখিছে যে ৰেজিষ্টাৰ বা চাইন ইন আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেদৰে এখন পেজ খোল খাব পেজ খোল খোৱাৰ পিছত আপোনাক এণ্টাৰ ইয়োৰ মোবাইল নাম্বাৰ আপোনাক মোবাইল নাম্বাৰটো খুজিছে আপুনি যোন ভেকচিন লওঁতে যোনটো মোবাইল নাম্বাৰ দিছিলে সেই মোবাইল নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব কৈছে মই মোবাইল নাম্বাৰটো এণ্টাৰ কৰি লওঁ মোবাইল নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত গেট অ'টিপি এইটো দেখিবলৈ পাইছে যে এই অ'টিপিটোত ইয়াত ক্লিক কৰি দিব গেট অ'টিপিত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইললৈ এটা মেছেজ যাব মেছেজটো আপুনি মোৰ মোবাইললৈ মেছেজ আহিছে মেছেজটো এণ্টাৰ অ'টিপিত ক্লিক কৰিব লাগিব এনেদৰে মই মেছেজটো এণ্টাৰ কৰি ল'লোঁ এণ্টাৰ কৰাৰ পিছত মই ভেৰিফাই বা প্ৰচেছত ক্লিক কৰি দিম ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব এনেদৰে এখন পেজ খোল খাইছে ইয়াত যাৰ যাৰ এই মোবাইল নম্বৰটোত বেজি লৈছিলে বা কোভিড 19 ভেকচিনৰ বেজি লৈছিলে তেওঁলোকৰ নাম আহিব এনেদৰে এইটো এনেদৰে আহিছে ইয়াত আপোনালোকে যদি চাৰ্টিফিকেটখন ডাউনলোড কৰিব বিচাৰিছে তেন্তে ইয়াত ক্লিক কৰিব বা ডাউনলোড অপশ্যনত ক্লিক কৰিব ডাউনলোডত ক্লিক কৰাৰ লগে লগে এনেদৰে আহিব এটা পিডিএফ ডাউনলোড হৈ যাব ইয়াত ক্লিক কৰি দিব ডাউনলোড ডাউনলোডত ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ডাউনলোড কৰা বা কোভিড ভেকচিন লোৱা চাৰ্টিফিকেটখন এনেদৰে আহি যাব এইখন হৈছে কোভিড ভেকচিনৰ চাৰ্টিফিকেট যদি আপোনালোকে মোবাইল ডাউনলোড কৰিব বিচাৰিছে তেন্তে ডাউনলোড কৰি ল'ব থেংক ইউ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব থেংক ইউ